মিঠাতেলৰ বজাৰত লাগিছে জুই। হঠাৎ মিঠাতেলৰ দাম বৃদ্ধি পাইছে আৰু ইয়াকে লৈ ব্যৱসায়ীসকলৰ লগতে গ্ৰাহক ৰাইজো সমস্যাত পৰিছে, কিয়নো প্ৰতি লিটাৰ মিঠাতেলৰ দাম এতিয়া 20 টকা পৰ্যন্ত বৃদ্ধি পাইছে। যিহেতু কেন্দ্ৰীয় চৰকাৰে মিঠাতেলৰ ওপৰত আচলতে যি শুল্ক, এই শুল্ক বৃদ্ধি কৰিছে, ইয়াৰ পিছতে এতিয়া মিঠাতেলৰ দাম বৃদ্ধি পাইছে আৰু মিঠাতেলৰ বজাৰত এতিয়া লাগিছে জুই। আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ ঢেকীয়াজুলিৰ দৈনিক বজাৰত। ইয়াত ব্যৱসায়ীসকল আছে, খুচুৰা যিসকল ব্যৱসায়ী, পোনে পোনে তেওঁলোকৰ প্ৰতিক্ৰিয়া জানিম, কেনেধৰণে মিঠাতেলৰ কোনবিধ মিঠাতেলৰ দাম বাঢ়িছে আৰু ঢেকীয়াজুলিৰ বজাৰত আচলতে মিঠাতেলৰ যি দাম বৃদ্ধিয়ে কেনেধৰণে প্ৰভাৱ পেলাইছে। দাদা হয়, কি মিঠাতেলৰ দাম কেনেধৰণে বাঢ়ি? মিঠাতেলৰ দামটো অৱশ্যে আগৰ তুলনাত অলপ বাঢ়ি গৈছেগৈ, কিন্তু আগৰ তুলনাত বাঢ়িছে মানে আমাৰ কিবা শুনি আছোঁ শুক্ল বৃদ্ধি কৰিছে, সেইটো কাৰণে দাম বাঢ়িছে। এতিয়া আগত যিটো আমি ধৰক 145-148 কিনি আছিলোঁ, সেইটো এতিয়া কিনিব লগা হৈছে 160-162 তেনেকৈ কিনিব লগা হৈছে। 20 টকা পাৰ লিটাৰত আপোনাৰ 18-20 টকা এনেকৈ বাঢ়ি গৈছে। ফৰচুন ব্ৰেণ্ড এতিয়া আমি খুচুৰা 170 টকা বেচিব লগা হৈ আছে এতিয়া বৰ্তমান। ধাৰা মোটামুটি ধৰক 168-170 এনেকুৱা বেচিব লগা হৈ আছে ধাৰাটো। চয়াবিন অইল আপোনাৰ পাৰ লিটাৰত আপোনাৰ ধৰক না 10-12 টকা কৈ বাঢ়ি গৈছে, এতিয়া আমি 120 টকা বেচিব লগা হৈ আছে। এতিয়া নৰ্মেল তেলো অলপ বাঢ়িছে বুলি কওঁতে মই দুদিন আগতীয়াকৈ আনা, তথাপিও এতিয়াৰ বজাৰ মই ফৰকে গম ক'ব নোৱাৰিম। এতিয়া আমি 120-125 টকা এনেকৈ বেচি আছোঁ খুচুৰা লিটাৰ। অসুবিধা হৈছে নাই? অসুবিধাটো হৈছে, যথেষ্টখিনি অসুবিধা হৈছে, এইটো গ্ৰাহকে প্ৰশ্ন কৰিব, সেইটো অসুবিধা হৈছেই, আমি কাষ্টমাৰক জবাব দিব লগা হৈ আছে। নিশ্চয়কৈ প্ৰায়বিধ মিঠাতেলৰে দাম বাঢ়িছে যিহেতু কেন্দ্ৰীয় চৰকাৰে যি সীমা শুল্ক এই বৃদ্ধি কৰিছে আৰু ইয়াকে লৈ গ্ৰাহক ৰাইজেও যথেষ্ট সমস্যাত পৰা পৰিলক্ষিত হৈছে। মই আৰু ব্যৱসায়ী আছে তেওঁলোকৰো পৰা কিছু কথা জানিম, যিহেতু মিঠাতেলৰ বজাৰত লাগিছে জুই। কি ক'ব? নাই, তেলৰ দাম বাঢ়িছে অৱশ্যে, পাৰ লিটাৰত ধৰক না কেইদিন আগতে ফৰচুন আছিলে 145, তো এসপ্তাহৰ ভিতৰত এতিয়া 170 টকা পাই গৈছে ফৰচুনৰ দাম। আমি হয় আমি 170 টকা বেচি আছোঁ। নৰ্মেলি তেলবিলাক আছিলে 100-105 টকা, এতিয়া মাৰ্কেট 125-130 নৰ্মেলটো না 30 মানে চলি আছে মাৰ্কেটত 30, 125 টকা হোলচেল আছে, হোলচেলত ইয়াত মাৰ্কেটত খুচুৰা মাৰ্কেট 30 টকা চলি আছে। ব্যৱসায়ত প্ৰভাৱ ধৰক কিছুমান মানুহ বাজেটত আহে, তো যেতিয়া বাজেটটো কমি যায় তেতিয়া তেলটো যে 1 লিটাৰ জেগাত হাফ কৰি দিয়া বাজেটত পাৰে না। আৰু কিছুমান মানুহ ধৰক বাজেট দি পঠায় যে তেল 110 টকা বা ফৰচুন 145-140, তো সেইটো হিচাপত বাজেটটো কমি যায় মানুহৰ। ধাৰাও একে মানে ফৰচুনৰ বৰাবৰে আছে, হয় ফৰচুনৰ সমানে আছে। নিশ্চয়কৈ এয়া হৈছিল ঢেকীয়াজুলি দৈনিক বজাৰৰ যিসকল ব্যৱসায়ী, তেওঁলোকে এনেধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। যিহেতু গ্ৰাহকসকলৰ যি সমস্যা, এই সমস্যা এইসকল খুচুৰা ব্যৱসায়ীয়ে ল'ব লাগে, কাৰণ গ্ৰাহকসকলে বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন কৰে দাম বৃদ্ধি হ'লেই। যিহেতু কেন্দ্ৰীয় চৰকাৰে খোৱা তেলৰ ওপৰত যি সীমা শুল্ক বৃদ্ধি কৰিছে আৰু এই কথাটো কিন্তু সৰ্বসাধাৰণ ৰাইজে আচলতে অৱগত নহয়, সেইবাবে ব্যৱসায়ীসকলক বিভিন্ন ধৰণে প্ৰশ্ন উত্থাপন কৰে যিহেতু মিঠাতেলৰ বজাৰত লাগিছে জুই আৰু এনেধৰণে ব্যৱসায়ীসকলে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।